সকলে পেট তোলে। ছদিনত পাঁচবাৰকৈ বৃদ্ধি পেট্রোল ডিজেলৰ মূল্য। জনসাধারণৰ মূৰত মাথোমাৰ খুধাই দিনক দিনে বৃদ্ধি পাইছে পেট্রোল ডিজেলৰ দাম। বিগত চাৰি মাহৰ পাছত বাইশ মাৰ্চৰ নিশা বৃদ্ধি পালে পেট্রোল ডিজেলৰ দাম। প্ৰতি লিটাৰ পেট্রোলত বৃদ্ধি চৌৰাশী পইচা, প্ৰতি লিটাৰ ডিজেলত তিৰাশী পইচা বৃদ্ধি। পেট্রোল ডিজেলৰ মূল্য বৃদ্ধিত হাহাকাৰ লাগিছে সৰ্বসাধাৰণৰ মাজত। বাইশ মাৰ্চৰ পাছত আকৌ তেইশ মাৰ্চত পেট্রোল ডিজেলৰ মূল্য বৃদ্ধি। প্ৰতি লিটাৰ পেট্রোল ডিজেলত ঊনানব্বৈ পইচাকৈ বৃদ্ধি। চৌবিশ মাৰ্চতহে বৃদ্ধি নহ'ল মূল্য, কিন্তু পঁচিশ মাৰ্চত পুনৰ মাধমাৰ জনতাক। আশী পইচাকৈ বৃদ্ধি প্ৰতি লিটাৰ পেট্রোল ডিজেলৰ মূল্য। ছাব্বিশ মাৰ্চত বৃদ্ধি হ'ল চৌৰাশী পইচাকৈ প্ৰতি লিটাৰ পেট্রোল ডিজেলত। আকৌ ষষ্ঠ দিনাও বৃদ্ধি পালে পেট্রোল ডিজেলৰ মূল্য। সাতাইশ মাৰ্চত প্ৰতি লিটাৰ পেট্রোলত পঁচপন্ন পইচাকৈ বৃদ্ধি, প্ৰতি লিটাৰ ডিজেলত আঠাৱন্ন পইচাকৈ বৃদ্ধি। এইদৰে ছটাকৈ দিনত পাঁচবাৰকৈ পেট্রোল ডিজেলৰ মূল্য বৃদ্ধি হোৱাত ৰাজ্যৰ ভিন্ন জিলাত শতকৰ ঘৰ অতিক্ৰম কৰিছে প্ৰতি লিটাৰ পেট্রোলৰ দামে। এতিয়া প্ৰতি লিটাৰ পেট্রোলৰ দাম মাজুলীত এশ এক দশমিক এক তিনি টকা, লখিমপুৰত এশ দশমিক শূন্য তিনি টকা, কাৰ্বি আংলঙত এশ দশমিক শূন্য চাৰি টকা, ডিমা হাছাওত এশ দশমিক শূন্য ছয় টকা, গোৱালপাৰাত এশ টকা। পাচলি বজাৰত জুই লাগিছে, নিতৌ ব্যৱহাৰ্য সামগ্ৰীৰ দাম বৃদ্ধি পাইছে। তাৰ মাজতে এতিয়া পেট্রোল ডিজেলৰ মূল্য বৃদ্ধি হোৱাত ৰাইজে মূৰে কপালে হাত দিব লগা হৈছে। সপ্তাহী অপ্তাহী এনেকুৱাকে চাৰিদিন বাঢ়িলে, আজি চাৰিদিন বাঢ়িলে, মাজত যোৱা পৰহি বাঢ়া নাছিল, তাৰে আগত তিনিদিন, আজি এটি চাৰিদিন। এনেকুৱা যদি বাঢ়ি থাকে আমি চলিম কেনেকা? চেলাৰি বাঢ়া নাই, যেনেকা চলি আছোঁ এনেকা, এতিয়া এশ টকা হ'বই। মই ভাবি আছোঁ স্কুটি বাদ দি এতিয়া চাইকেল লওঁ, চাইকেল চলাব লগা হৈছে। এইটো মিডিয়াম মানুহৰ কাৰণে বহুত অসুবিধা হৈছে। মানুহটো কেনেকৈ ঘৰ চলায়, পৰিবাৰ চলায়, আৰু তাৰ পিছত এইটো তেলৰ যেনেকৈ দাম বঢ়াই আছে, বহুত দিগদাৰ আছে। এতিয়া স্কুটি গাড়ী থৈখিনি চাইকেল লৈ ঘৰৰ পৰা ওলাব লাগিব, উপায় নাই। দেওবাৰে গুৱাহাটীত প্ৰতি লিটাৰ পেট্রোলৰ দাম হ'ল গৈ আঠানব্বৈ দশমিক ছয় সাত টকা, আৰু ডিজেলৰ মূল্য হ'ল গৈ চৌৰাশী দশমিক সাত ন টকা। এনেদৰে মূল্য বৃদ্ধি হৈ থাকিলে মহানগৰীত প্ৰতি লিটাৰ পেট্রোলে চেংচুৰি অতিক্ৰম কৰিবলৈ বেছি সময় নালাগে। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।